নৱেম্বৰৰ লাষ্টত পোৱালি দিব এইটো আপোনালোকে দেখিবলৈ পাইছে এয়া মালিক আমাৰ মালিক এয়া আমাৰ মালিক ইয়াতে এখন আৰু ফাৰ্ম বনাব দুটা ৰুম বনাব ইয়াতে আৰু আপোনালোকে দেখিবলৈ পাইছে এইটো এটা খাচী না আৰু এটা গাব হৈছে কয় মাহেৰ নৱেম্বৰৰ লাষ্টত আমাৰ ইয়াতে পোৱালি দিব কোনোবাক লাগিলে আগতীয়াকৈ কণ্টেক্ট কৰিব আৰু কৈ থ'ব আপোনালোকে দেখিছে আমাৰ বৰটো এবাৰ দেখুৱাম এইটো আপোনালোকে দেখিছে আমাৰ বৰ পিয়ৰ Yorkshire আমাৰ ফাৰ্মখন আজি বহুত দিনৰ মূৰত আপোনালোকক দেখুৱালোঁ নৱেম্বৰৰ লাষ্টত আমাৰ পোৱালি দিব আৰু আপোনালোকে কোনোবাক লাগিলে Hampshire and Yorkshire পোৱালি আগতীয়াকৈ ক'ব পাৰে নৱেম্বৰৰ লাষ্টত আমাৰ 3টা পোৱালি দিব এইটো আমাৰ বৰ আমাৰ ফাৰ্মখন আজি আপোনালোকক দেখুৱাইছোঁ বহুত দিনৰ মূৰত আৰু আপোনালোকে দেখিছে এইটো এটা এইটো আমাৰ Hampshire আপোনালোকে দেখিছে পিয়ৰ Hampshire আৰু সৰুকৈ এখন ফাৰ্ম বনাইছোঁ আৰু আমি এইটো বৰটো আমাৰ Yorkshire মজা আৰু আমাৰ মালিক আহি আছে মালিক কি ক'ব নৱেম্বৰৰ লাষ্টত পোৱালি পাব একদম ভাল পোৱালি মানে যোগাযোগ কৰিবি মই ইয়াতে নাম্বাৰ দি আছে আপোনালোকে কণ্টেক্ট কৰিব এতিয়া এইবাৰ বেছি দিব নেকি পোৱালি না এইবাৰ 10-12টাকৈ পোৱালি দিব এটাই মানে ফাৰ্ষ্ট টাইম আমাৰ কম দিছে আৰু মৰিছে আপোনালোকে দেখিছে এইটো এই খাচীটো তুই এক্সট্ৰা কৰি ৰাখিব লাগিছিল ৰুম বনাই আছে না এইটো আমি মাংসৰ মানে বনাই আছোঁ আৰু এইটো আমাৰ আপোনালোকে নৱেম্বৰৰ লাষ্টত আমাৰ ইয়াতে পোৱালি পাব আৰু মালিক আমাৰ এইটো বাৰে বাৰে দেখাই আছোঁ এবাৰ মুখখন চাই লওক কম চম কৰি দিব টেনশ্যন নাই কাষ্টমাৰগিলা খালি আহিব লাগে আমাৰ ইয়াতে আৰু পোৱালি এভেইলেবল নৱেম্বৰ ডিচেম্বৰ এইখান কি মাছ এই নৱেম্বৰৰ লাষ্টতে দিব এইখান মাহে লাষ্টত আমাৰ পোৱালি আহি আছে 20 দিন পাছত 20 দিন না 20 দিন পাছত আমাৰ পোৱালি দিব 3টাই দিব আমাৰ পোৱালি 2 এদিন ইফাল কৰি আপোনালোকে যদি পোৱালি লাগে এইটো পিয়ৰ আছে আপোনালোকে দেখিছে এইটো পিয়ৰ এই ৰুমত আছে এইটো আমাৰ Hampshire পিয়ৰ আৰু এইটো আমাৰ বৰটো Yorkshire আপোনালোক সকলোৱে আমাৰ চেনেলটোও ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'গিলা শ্বেয়াৰ কৰিব আচলতে গাহৰি এটা লাভজনক ব্যৱসায় আপোনালোকে কৰিব পাৰে আপোনালোকে দেখিছে পোৱালি আছে পেটত আপোনালোকে দেখিছে গম পাব প্ৰেগনেণ্ট বুলি হ'ব মালিক ৰাখিছোঁ তাহলে বাই বাই